কাটি ল'লোঁ পেকেটটো ধুনীয়াকৈ এয়া দি দিলোঁ হে গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ বৰ্তমান মোৰ ভালেই মই মৌচুমীয়ে মৌচুমী চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া মই ওলাই আছোঁ চুটকিৰ স্কুললৈ চুটকিৰ স্কুললৈ মাতিছে মানে কমিটিখনৰ মই ছেক্ৰেটাৰী হয় আজি সিহঁতৰ খেল ধেমালি আছে সেইটো কাৰণে ছাৰসকলে মাতিছে মোক এয়া যাবলৈ ওলাই আছোঁ ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰোঁ কাৰণ এইকেইদিন মই ভ্লগ ভিডিঅ' কৰিব পৰাই নাই আজি কৰিম বুলি ভাবিছোঁ যদি পাৰোঁ স্কুলত অকণমান দেখাবলৈ চেষ্টা কৰিম আজিৰ দিনটো চাই থাকক তেনেহ'লে ভিডিঅ'টো আৰু মই এতিয়া স্কুললৈ গৈ লওঁ সাবধান হাতৰ ৰাইট হেণ্ড যাবলৈ সাজু হোৱা গণ গণ আদিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা পঞ্জাব সিন্ধু গুজরাট মারাঠা দ্রাবিড় উৎকল বঙ্গা विंध्य हिमाचल यमुना गंगा उच्चल जलरितरंगा तव शुभ नामे जागे तव शुभ आशीष मागे गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय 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 हे ইয়াৰ পাছতেই খেলৰ সম্পৰ্কত বিদ্যালয়ৰ প্ৰধান শিক্ষক দুই এষাৰ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনালোঁ শ্ৰদ্ধাভাজন আমাৰ বিদ্যালয়ৰ প্ৰাক্তন শিক্ষক মাননীয় শ্ৰীযুত জগন্নাথ ছাৰ প্ৰমুখ্যে মোৰ সহকৰ্মী শিক্ষক বন্ধুসকল আমাৰ ইয়াত উপস্থিত হোৱা আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকাসকল আৰু দুইখন বিদ্যালয়ৰ মোৰ অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই বাৰ্ষিক ক্ৰীড়া সমাৰোহৰ প্ৰথম কাৰ্যসূচী ইতিমধ্যে সমাপন কৰিছোঁ এতিয়া আমি আমাৰ খেলৰ কাৰ্যসূচী আৰম্ভ কৰিম এই খেল আমি সকলোৱে খেলিব লাগিব খেল হ'ল আমাৰ শিক্ষাৰ এটা অংগ আমাৰ শাৰীৰিক মানসিক বিকাশৰ কাৰণে খেলৰ অতিকৈ প্ৰয়োজন সেইকাৰণে আমাৰ চৰকাৰে বিদ্যালয়বিলাকত পঢ়া শুনাৰ লগতে খেলৰো ব্যৱস্থা কৰি দিছে ইতিমধ্যে চৰকাৰে খেলে ভাৰত ফুলে ভাৰত এখন আঁচনি উলিয়াইছে সেই আঁচনিৰ অধীনত খেলৰ সামগ্ৰী কিনিবৰ কাৰণে বিদ্যালয়বিলাকলৈ অনুদান দিছে খেলে আমাক আত্মবিশ্বাস হ'বলৈ শিকায় আমি যেতিয়া বিভিন্ন খেল খেলোঁ আমাৰ বিভিন্ন খেলুৱৈসকলৰ লগত আমাৰ মনোভাৱ বিনিময় ঘটে মত বিনিময় ঘটে তেতিয়া আমি কি হয় সামাজিক হ'বলৈ শিকোঁ লগতে আমি যে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোঁ আমি নিজৰ প্ৰতিভাৰে নিজৰ যোগ্যতাৰে আমি আগবাঢ়িব লাগিব আমি
স্কুলৰ ফিল্ডখন যিহেতু সৰু, পথাৰতে খেলিবৰ কাৰণে ফিল্ডৰ ব্যৱস্থা কৰি লৈছে। এতিয়া ল'ৰা ছোৱালীবিলাক সেই পথাৰলৈকে গৈ আছে আৰু লগতে আমিও গৈ আছোঁ। ব'লকচোন চাওঁগৈ কি কৰেনো ল'ৰা ছোৱালীবিলাকে। মেমৰ ওচৰত থৈ এইবাৰ আমাৰ চুটকিৰ টিমটো ৰেডি হৈছে। কিনো কৰে চাওঁ আহকচোন। এয়া চুটকি দৌৰিছে আৰু দেই। এয়া 3 নম্বৰজনী চুটকি গৈ আছে। কি কৰে নাজানো আৰু দৌৰিছে। ইয়ে ৰাম, চুটকি পৰি গ'ল দেখিছেনে? আকৌ দৌৰিছে। এয়া হাৰ মনা নাই মানে, দৌৰিয়া আছে। এয়া পালেহি আৰু। হে গাইজ, ঘৰলৈ গুচি আহিলোঁ স্কুলৰ পৰা। দুটামান খেল চালোঁ আৰু ছাৰহঁতকো লগ পালোঁ, ভালে লাগিলে। ল'ৰা ছোৱালীবিলাকেও যথেষ্ট সহায় সহযোগ কৰিছে খেলৰ কাৰণে। ভাল লাগিলে গৈ। আৰু এতিয়া ঘৰলৈ আহিলোঁ, মানে ভাত খাবৰ টাইম হৈ গ'ল, সেইটো কাৰণে গুচি আহিলোঁ। আৰু আকৌ যাওঁ নেকি চাম বাৰু। স্কুল একেবাৰে ওচৰতে, এঘৰ পাৰ হ'লে পায় আমাৰ স্কুল। ময়ো পঢ়া স্কুল আৰু চুটকিও একেখন স্কুলতে দিছোঁ। ভাল লাগিলে গৈ। আৰু এতিয়া মই পাকঘৰলৈ যাওঁ। এটা সৰু ৰেচিপি বনাম, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ব'লক এতিয়া পাকঘৰলৈ, কিনো বনাওঁ তাকে দেখাম। কেৰাহীত তেল গৰম কৰি এয়া মিছা মাছকণ দিয়াৰ পিছত 2 মিনিটমান ভাজিলোঁ, ৰেডি হৈয়ে গ'ল।
একেবাৰে কম সময়তে বনাব পৰা তিনেই সাধাৰণ ৰেচিপি, খাবলৈ কিন্তু বহুতেই টেষ্টি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, এনেকৈ যদি খোৱা নাই খাই চাব। ৰেডি হৈয়ে গ'ল। মোৰ ভাতৰ থালি উলিয়াই ল'লোঁ। বগৰী আচাৰ, ভাত আৰু এইফালে মিছা মাছ বিলাহীৰ লগত বনোৱা ভাজি, আৰু এইফালে চিকেন ফুলকবিৰ ভাজি। এয়াই আছিল আজিৰ ভাত সাজত। আৰু এতিয়া মই খাই লওঁ, কাৰণ ভোক লাগিবৰ টাইম হৈ গ'ল। আৰু মই খাই লৈ লগ পাই আছোঁ আপোনালোকক। বৰ বিশেষ একো নাই দেখুৱাবলগীয়া, তথাপিও দেখুৱাই দিছোঁ আৰু। খাই মেলি আজৰি হ'লোঁ, এতিয়া এনেই আছোঁ। আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। বিলাহী আৰু মিছা মাছৰ ভাজিখন সঁচাকৈ বহুতেই টেষ্টি হৈছিলে, খাবলৈ মই বহুত ভাল পালোঁ। আৰু আপোনালোকেও খাই চাবচোন, তিনেই সৰু ৰেচিপি কিন্তু খাবলৈ বহুত টেষ্টি হয়। আৰু যদি কোনোবাই নতুনকৈ চাই আছে মোৰ চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ। বাই বাই। আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।